মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আৰু এটা নতুন ভিডিঅ' লৈ মই তোমালোকৰ ওচৰলৈ আহিছোঁ আজি মোৰ যিটো তোমালোকৰ লগত আলোচনা কৰিম সেই বিষয়টো হৈছে দা ফোৰ নবল ট্ৰুথছ অফ বৌদ্ধ ফিলোসফি আমি যোৱাৰ পাছতে আলোচনা কৰিছিলোঁ যে বৌদ্ধ দৰ্শন হৈছে এক অবৈদিক দৰ্শন অবৈদিক শব্দৰ অৰ্থ এইটোৱেই হ'ল যে যি দৰ্শনে বেদক নামানে বা বেদত যিখিনি কথা আছে সেইখিনি কথা তেওঁলোকে ছাপোৰ্ট নকৰে আৰু আমি জানো যে ভাৰতীয় দৰ্শনত আমাৰ প্ৰধানতঃ দুটা ভাগত বিভক্ত কৰা হৈছিলে এটা হৈছে বৈদিক আৰু আনটো হৈছে অবৈদিক দৰ্শন এতিয়া কথা হ'ল বৈদিক দৰ্শন আৰু অবৈদিক দৰ্শনক আমি কেনেদৰে বিভাজন কৰিছোঁ আমি প্ৰধানতঃ বেদক লৈয়েই আমি বৈদিক আৰু অবৈদিক বা অৰ্থডক্স হেটেৰডক্স ছিষ্টেমটো আমি পাইছোঁ যি দৰ্শনে বা দাৰ্শনিক সম্প্ৰদায়ে বেদক মানিছে বা বেদৰ কথাবিলাক সঁচা বুলি ভাবিছে আৰু তেওঁলোকৰ নিজৰ দৰ্শন দিছে সেইবিলাক দৰ্শন বা দাৰ্শনিক সম্প্ৰদায় হৈছে বৈদিক দৰ্শন আৰু যি দৰ্শনে বেদক নামানে বা বেদক বহুত বেয়াকৈ ক্ৰিটিচাইজ বা সমালোচনা কৰি নিজৰ দৰ্শন দিছে তেওঁলোক হৈছে অবৈদিক দাৰ্শনিক সম্প্ৰদায় গতিকে সেই অবৈদিক দাৰ্শনিক সম্প্ৰদায়ৰ ভিতৰত আমাৰ বৌদ্ধ ফিলোচফি পৰিছে আৰু যোৱা ক্লাছতে মই কৈছিলোঁ যে বুদ্ধৰ নামেৰে এই বৌদ্ধ ফিলোচফি বা দৰ্শন আৰম্ভ হৈছে তেওঁ প্ৰধানতঃ তেওঁৰ আচলতে সৰুকালৰ তেওঁৰ নাম আছিলে সিদ্ধাৰ্থ কিন্তু তেওঁ আছিলে ৰজাৰ ল'ৰা তেওঁ কি কৰিছিলে এই সংসাৰৰ যিখিনি জ্বালা যন্ত্ৰণা আছে সেই জ্বালা যন্ত্ৰণাখিনি তেওঁ কি ভালকৈ অনুভৱ কৰিব পাৰিছিলে আৰু যে তেওঁ ভাবিছিল যে মানুহৰ দুখ কিয় হয় মানুহৰ জীৱনত ইমান দুখৰ মেলা কিহৰ কাৰণে আছে আৰু সেই কথাখিনি ভাবিয়ে তেওঁ কি কৰিছিলে এদিন ৰাতি মনে মনে ঘৰৰ পৰা ওলাই গৈছিলে ওলাই গৈ পেলাই তেওঁ কি কৰিছিলে তেওঁ আছিলে ৰজাৰ ল'ৰা ৰাজকীয় সুখ যিবিলাক পাৰ্থিৱ সুখ ইন্দ্ৰিয় সুখ সেইবিলাক সকলোবিলাক পৰিত্যাগ কৰি তেওঁ কি কৰিছিলে ধ্যানস্থ হৈছিলে আৰু বহু বছৰ তেওঁ ধ্যান কৰি তেওঁ জ্ঞান লাভ কৰে আৰু সেই জ্ঞান লাভৰ ফলত তেওঁৰ বৌদ্ধ দৰ্শন আৰম্ভ হয় আৰু তেওঁ গৌতম বুদ্ধ নামে পৰিচিত হয় যিয়ে নহওক তেওঁৰ কাহিনীটো আমাৰ সাধুকথা যেন লাগিলেও তেওঁ কিন্তু যি জ্ঞান লাভ কৰিলে সেই জ্ঞান লাভৰ ফলত তেওঁ চাৰিটা আৰ্য সত্য লাভ কৰিছিল এই চাৰি সত্য হ'ল দেয়াৰ ইজ ছাফাৰিং সৰ্বং দুখম দেয়াৰ ইজ কজেজ অফ ছাফাৰিং দুখ সমুদয় দেয়াৰ ইজ চিজেশ্যন অফ ছাফাৰিং দুখ নিৰোধ আৰু চাৰি নম্বৰ হৈছে দেয়াৰ ইজ এ ৱে লিডিং টু দিছ চিজেশ্যন অফ ছাফাৰিং দুখ নিৰোধ মাৰ্গ অৰ্থাৎ আমাৰ মানুহৰ জীৱনত দুখ আছে দুখৰ কাৰণ আছে দুখৰ নিবৃত্তি আছে আৰু দুখৰ নিবৃত্তিৰ উপায় আছে এতিয়া বুদ্ধদেৱে দুখৰ বৰ্ণনা কৰি তেওঁ কৈছিলে যে প্ৰথম আৰ্য সত্যত তেওঁ কৈছিলে যে দেয়াৰ ইজ ছাফাৰিং তেওঁ কৈছিলে যে সকলোতে আমাৰ দুখ আছে সৰ্বং দুখম আমাৰ জন্মতো দুখ আছে মৰণতো দুখ আছে মানুহ জন্মিলেও দুখ লাভ কৰে মানুহ মৰিলেও দুখ লাভ কৰে আৰু বাকী যিখিনি সময় এই জগতত আমি অতিবাহিত কৰিলোঁ এটা নিৰ্দিষ্ট এজন মানুহৰ মৃত্যু হয় সেই মাজৰ সময়খিনিত কিন্তু আমাৰ জীৱনত দুখেই দুখ কেনেকুৱা দুখ হ'ব পাৰে আমাৰ কেতিয়াবা আমাৰ এনেকুৱা হয় যে আমি যিটো বস্তু বিচাৰিছোঁ সেইটো বস্তু যদি নাপাওঁ তেতিয়াও মানুহৰ দুখ হয় আৰু যিটো বস্তু বিচৰা নাই তেনেকুৱা নিবিচৰা বস্তুটো যদি আমাৰ প্ৰাপ্তি হয় তেতিয়াও আমাৰ মানুহৰ জীৱনত দুখ হয় গতিকে বুদ্ধদেৱে কৈছিলে যে বিভিন্ন অৱস্থাত বিভিন্ন সময়ত আমাৰ মানুহৰ জীৱনটো দুখেৰেই পৰিপূৰ্ণ হৈ থাকে তাৰপাছত বুদ্ধদেৱে তেওঁৰ দ্বিতীয় আৰ্য সত্যত কৈছিলে যে দেয়াৰ ইজ কজেজ অফ ছাফাৰিং যে মানুহৰ যি দুখ আছে সেই দুখৰ নিৰ্দিষ্ট কিছুমান কাৰণ আছে আৰু বুদ্ধদেৱে এই কাৰ্যকৰণ বিধিৰ দ্বাৰা তেওঁ এই দুখৰ যে কাৰণ আছে সেই তেওঁ কাৰণকেইটা দিছিলে কাৰ্যকৰণ বিধি মানে হৈছে ল' অফ কজেশ্যন অৰ্থাৎ এভৰি ইভেণ্ট হেভ ছাম এফেক্ট যদি আমাৰ কাৰ্য ঘটে কাৰ্যটোৰ নিৰ্দিষ্ট কিছুমান কাৰণ থাকিবই আৰু সেই মৰ্মে বুদ্ধদেৱে কৈছিলে যে আমাৰ দুখটো হৈছে এটা জাগতিক বস্তু দুখটো আমি প্ৰেক্টিকেলি পাই আছোঁ মানুহে আমি অনুভৱ কৰিব পাৰোঁ আৰু সেই জাগতিক দুখ হিচাপে বুদ্ধদেৱে কি কৰিছিলে তেওঁ দুখৰ
কিছুমান কাৰণ দিছিলে আৰু সেই দুখৰ কাৰণক 12টা ভাগত বিভক্ত কৰিছিলে যাক 12 লিংস বা দাদহ নিদান বুলি কৈছিলে আৰু বুদ্ধদেৱে এই কথাটোও কৈছিলে যে আমি সদায় মানুহে কি শূন্যৰ পৰা শূন্যহে পাব পাৰো এক্স নিহিলো নিহিলপিত যদি তাৰ কাৰণটো নাথাকে কাৰ্য কেতিয়াও নঘটে জিৰোৰ পৰা আমি সদায় জিৰোহে পাম আৰু সেই হিচাপতে তেও দুখৰ কাৰণ 12টা ভাগত বিভক্ত কৰিছিলে আৰু সেই 12টা যি দুখ আছে সেই দুখ কেটাতো past life present life আৰু future life এই তিনিটা ভাগত বিভক্ত কৰিছিলে অৰ্থাৎ আমাৰ অতীতৰ পৰা দুখখিনি আমি বৰ্তমানৰ পৰা আমি ভৱিষ্যতলৈকে সেই দুখবিলাক মানুহে আমি কাৰণবিলাকৰ লগত জড়িত হৈ আছো দুখৰ কাৰণৰ লগত গতিকে তেও অতীত জীৱনত কৈছিলে যে ইগনোরেন্স অবিদ্যা আমি মানুহৰ জীৱনত দুখ কেনেকৈ হয় অবিদ্যাৰ কাৰণে হয় মানে আমি যিখিনি কথা জানিব লাগে যিটো সত্য বুলি ভাবো সেই কথাখিনি কিন্তু অসত্য হয় আৰু যি কথাখিনি অসত্য হয় সেই কথাখিনি কিন্তু আমি সত্য বুলি ভাবো তেনেদৰে আমি ভাৰতৰখনৰ আৰু পাইছিলোঁ যে এই যিখন পৃথিৱী আছে বা এই আমাৰ যিখিনি আমি বস্তু পাইছোঁ জাগতিক বস্তু পাইছোঁ সেই সকলোবিলাক কিন্তু খন্তেকীয়া কিন্তু মানুহবিলাক আমি কি কৰোঁ সেই খন্তেকীয়া বস্তুকে পাৰ্মানেণ্ট বা স্থায়ী চিৰস্থায়ী বুলি ভাবি আমি সেই মোহত সেই বস্তুৰ মোহত পৰি আমি কি কৰোঁ জীৱনটো অতিবাহিত কৰোঁ আৰু সেইখিনি আমাৰ কিহৰ কাৰণে হয় এই অবিদ্যাৰ কাৰণে হয় ইগনোৰেঞ্চ গতিকে আমাৰ জীৱনত যিমান দুখ ঘটে জীৱনত যিমান কাৰ্য ঘটে সেই সকলোবিলাক কাৰ্য কিন্তু অবিদ্যাৰ কাৰণে হয় আমাৰ আৰু দুই নম্বৰত তেওঁ কৈছিলে সংস্কাৰ তেনেদৰে তেওঁ পৰৱৰ্তী সময়ত এইটো হৈছে অবিদ্যা আৰু সংস্কাৰ এই দুটা হৈছে আমাৰ অতীত জীৱনৰ লগত জড়িত আৰু প্ৰেজেণ্ট লাইফ বৰ্তমান জীৱনৰ লগত আমাৰ কি জড়িত আছে বিজ্ঞান নাম ৰূপ সৰায়তন স্পৰ্শ বেদনা তৃষ্ণা উপাদান আৰু ভৱ আৰু তেনেদৰে আমাৰ ভৱিষ্যত জীৱনৰ লগত কি জড়িত হৈ আছে জাতি আৰু জৰাবৰণ অৰ্থাৎ এই দ্বিতীয় আৰ্যসত্যৰ দ্বাৰা বুদ্ধদেৱে এই কথাকেই বুজাব বিচাৰিছিলে যে অতীতত কিবা কৰি অহা এটা কাম আমাৰ বৰ্তমান সময়তো থাকিব আৰু সেই কাৰ্যখিনি আমাৰ ভৱিষ্যতৰ সময়তো থাকিব অৰ্থাৎ এই কথাটোৰ অৰ্থ এইটোৱেই যে আমি মানুহবিলাকে যি আমি চেইন পিন্ধো হাড় পিন্ধো হাড়বিলাকত কিন্তু আমি কি হয় আমি যিবিলাক চেইন পিন্ধো চিধাকৈ নহয় এইটো এটা ঘূৰণীয়া ঘূৰণীয়া টাইপৰ হয় যিটো আমাক এটাৰ লগত আনটোৰ সংলগ্ন হৈ থাকে আৰু মানুহৰ জীৱনটো আমাৰ তেনেকুৱা আমাৰ দুখবিলাক কি অতীত জীৱনৰ পৰা বৰ্তমান জীৱন আৰু ভৱিষ্যত জীৱনলৈকে আমাৰ ই সংলগ্ন হৈ থাকে গতিকে বুদ্ধদেৱে এই দ্বিতীয় আৰ্যসত্যৰ দ্বাৰা এইটো কথাকে বুজাব খুজিছিল যে এই দুখৰ এই যিবিলাক কাৰণ আছে সেই কাৰণবিলাক আমি মানুহবিলাকে কিন্তু আমি ভাবি নাচাওঁ বা আমি ইয়াৰ এফেক্টটো কি হ'ব সেইটো আমি ভাবি নাচাওঁ ইয়াৰ পিছত বুদ্ধদেৱে কি কৰিছিলে তেওঁ তৃতীয় আৰ্যসত্য দিছিলে তৃতীয় আৰ্যসত্য হৈছে যে দেয়াৰ ইজ চিজেশ্যন অফ চাফাৰিং অৰ্থাৎ আমি যি দুখ আছে বা দুখ পাওঁ সেই দুখবিলাক আমি ৰোধ কৰিব পাৰোঁ আৰু বুদ্ধ ফিলচফিত এই দুখৰ যিটো আমাৰ পৰি আমি দুখ ৰোধ কৰিব পাৰোঁ সেই ৰোধ কৰাটোক কি কোৱা হৈছিলে নিৰ্বাণ বুলি কোৱা হৈছিলে নিৰ্বাণ হৈছে এটা মনৰ শান্তসাম্য অৱস্থা নিৰ্বাণপ্ৰাপ্ত মানুহে বাহিৰৰ কোনো ধৰণৰ আসক্তিয়ে আসক্ত কৰিব নোৱাৰে কোনো ইন্দ্ৰিয় আসক্তি মানে আমাক এটাক কৰিব নোৱাৰে যিবিলাকে নিৰ্বাণপ্ৰাপ্ত লগ হয় এই জনমতেই জীয়াই থাকিও নিৰ্বাণপ্ৰাপ্ত হ'ব পাৰে আৰু তাৰ এটা স্বয়ং উদাহৰণ আছিল বুদ্ধদেৱ নিজেই তেওঁ নিজেই জীয়াই থাকি তেওঁ যেতিয়া জ্ঞান লাভ কৰে নিজেই জীয়াই থাকি তেওঁ জগতৰ কাৰণে ভাল কাম কৰি গৈছিলে যিয়ে নহওক এই চাৰি আৰ্যসত্যৰ আমাৰ কিন্তু চতুৰ্থটো হৈছে অষ্টাংগিক মাৰ্গ যে চতুৰ্থ কাৰণটো কি আছিলে আমাৰ যে দুখ যে আমি ৰোধ কৰিব পাৰোঁ তাৰ ৰোধ কৰাৰ উপায় আছিলে আৰু বুদ্ধদেৱে সেই আঠটা উপায় দিছিলে দুখ ৰোধ কৰিবলৈ আৰু যাক অষ্টাংগিক মাৰ্গ বা এইট ফ'ল্ড পাথ বুলি কোৱা হৈছিলে ইয়াৰ ভিতৰত প্ৰথমটো হৈছে সম্যক দৃষ্টি ৰাইট ভিউ সম্যক দৃষ্টি দৃষ্টি মানে হৈছে দেখা আমি বাহ্যিক জগতৰ যিটো দৃষ্টি সেই দৃষ্টিটো আমাৰ নহয় আমি কি দৃষ্টি হ'ব লাগে যে আমি মানুহ হিচাপে এই যিটো বুদ্ধদেৱে যিটো আৰ্যসত্য দিলে সেই আৰ্যসত্যবিলাক কিন্তু আমি ভালকৈ চাব লাগিব আমি অন্তৰ্দৃষ্টিৰে চাব লাগিব যে মানুহৰ দুখ কিয় হয় দুখৰ কাৰণ কি যদি আমি কাৰণটো নিৰ্ণয় কৰিব পাৰোঁ তেতিয়াহ'লে আমি কি কৰিব পাৰিম তাক ৰোধ কৰিব পাৰিম গতিকে দুই নম্বৰতে কৈছিলে যে সম্যক সংকল্প ৰাইট ডিটাৰমিনেশ্যন
সংকল্প আমি মনৰ মাজত সংকল্প কৰিব লাগিব যে আমি জিবিলাক দুখ পাও সেই দুখ বিলাক যাতে আমাৰ জীৱনলৈ নাহে তাক আমি ৰোধ কৰাৰ কাৰণে সংকল্প কৰিব লাগিব তৃতীয় আৰ্য সত্য হৈছে যে সম্যক ব্যাক বা ৰাইট স্পিচ বুদ্ধদেৱে কৈছিলে যে আমি কি কৰিব লাগিব আমি সদায় মিঠা কথন অৰ্থাৎ হুৱলা কথা ক'ব লাগে আমাৰ কথাৰ দ্বাৰা যাতে আনে দুখী নহয় আমাৰ কথাৰ দ্বাৰা যাতে আনে কোনো ধৰণৰ প্ৰতিহিংসা স্বৰূপ প্ৰতিহিংসা তেওঁলোকে আনৰ প্ৰতি নকৰে সেই কথাটোত আমি লক্ষ্য কৰিব লাগিব আমি সদায় মধুৰ আলোচনা কৰিব লাগিব গতিকে কৈছিলে যে আমাৰ কথা বতৰাবিলাক সদায় আমাৰ শুৱলা হ'ব লাগিব চাৰি নম্বৰত কৈছিলে তেওঁ যে সম্যক কৰ্মন্ত বুদ্ধদেৱে কৈছিলে যে আমি কথাৰেই ভাল কথা কৈ থাকিলেই নহ'ব এইটো নকৰিবা সেইটো নকৰিবা তেনেকৈ কৰি থাকিলেই নহ'ব আমাৰ কি হ'ব লাগিব আমাৰ কৰ্মবিলাক যিবিলাক আমি কৰ্ম কৰোঁ নিজে কৰা কৰ্মবিলাকো আমি কি কৰিব লাগিব ভাল ধৰণে কৰিব লাগিব বুদ্ধদেৱে আমি হজৰত মহম্মদক পাইছিলোঁ যে তেওঁ কৈছিলে যে উপদেশতকৈ আৰ্হি ভাল তেওঁ নিজেই আৰ্হি হৈ দেখুৱাইছিল তেনেদৰে বুদ্ধদেৱেও কৈছিলে যে আমি আমাৰ যিবিলাক কথা কৈছোঁ সেই কথাবিলাক যিবিলাক কৰিব কৈছোঁ আনক সেই কথাবিলাক আমি নিজে কৰি দেখাব লাগিব আমি নিজেই ভাল কাম কৰি দেখাব লাগিব সেইটো হৈছে সম্যক কৰ্মন্ত তাৰপিছত হৈছে সম্যক আজীৱ বা ৰাইট লিভলিহুড কৈছিলে বুদ্ধদেৱে কৈছিলে যে আমি জীয়াই থকাৰ কাৰণে আমাৰ জীৱন যিটো জীৱন ধাৰণৰ যিটো প্ৰণালী সেইটো সেই প্ৰণালীটো আমি কেতিয়াও বেয়াৰ ফালে নিব লাগে নালাগে আমি কেতিয়াও আমি চুৰ কৰিব নালাগে কেতিয়াও আমি দুৰ্নীতি কৰিব নালাগে বা কেতিয়াও আমি আনক ঠগাই নিজৰ জীয়াই থকাৰ কাৰণে যিখিনি দৰকাৰ সেইখিনি আমি আৰ্ণ কৰিব নালাগে তাৰপিছত কৈছিলে যে সম্যক ব্যায়াম ৰাইট এফৰ্ট সাধাৰণতে ব্যায়াম বা এক্সাৰচাইজ হৈছে আমি মানুহবিলাকে আমাৰ নিজৰ দেহটো সুস্থ ৰখাৰ কাৰণে আমি ব্যায়াম কৰোঁ যিটো কাম আমি সদায় ৰেগুলাৰ প্ৰেক্টিচত কৰোঁ সেই কামখিনি হৈছে ব্যায়াম তেনেদৰে বুদ্ধদেৱেও কৈছিলে যে আমাৰ এই যিটো ব্যায়াম এই যে চাৰি এইট ফল পাথ বা চাৰি আৰ্য সত্য যিখিনি কথা কৈছে সেই কথাখিনি আমি আমাৰ এক্সাৰচাইজ হিচাপে আমি ল'ব লাগিব আমি সদায় কৰা এদিনত কৰা প্ৰেক্টিচ নহয় এইবিলাক আমি লাহে লাহে আমি ৰাতিপুৱা উঠাৰ পৰা সেই প্ৰেক্টিচবিলাক আমি কৰি থাকিব লাগিব আৰু তেনেদৰে কি হ'ব যদি আমি সেই ব্যায়ামটো যদি আমি সেই ব্যায়াম বা এক্সাৰচাইজটো সদায় কৰোঁ তেতিয়াহ'লে আমাৰ সেইটো এটা হেবিট হৈ যাব আৰু সাত নম্বৰত তেওঁ কৈছিলে যে ৰাইট মাইণ্ডফুলনেছ সম্যক স্মৃতি মানে হৈছে মেমৰি স্মৃতি মানে হৈছে মেমৰি বা ৰিকালেকশ্যন অৰ্থাৎ অতীতৰ কথা যদি কিবা আমি মনত পেলাওঁ সেইটো আমাৰ স্মৃতি বুলি কোৱা হয় বুদ্ধদেৱে কৈছিলে যে এই যিটো স্মৃতি এই কি আমি কি স্মৃতি ৰাখিব লাগিব বা কি আমি মেমৰাইজ কৰিব লাগিব যে মানুহৰ জীৱনত দুখ আছে সেই কথাটো আমি মেমৰাইজ কৰিব লাগিব বুদ্ধদেৱে কৈছিলে দুখৰ কাৰণ আছে সেই কাৰণখিনি আমি নিজে অনুধাৱন কৰিব লাগিব আৰু তেওঁ কি কৈছিলে যে দুখৰ কাৰণৰ লগত কি আছে আমাৰ নিবৃত্তি আছে সেই কথাখিনি আমি অনুধাৱন কৰিব লাগিব আৰু নিবৃত্তিৰ যিখিনি উপায় দিছে সেইখিনিও আমি অনুধাৱন কৰিব লাগিব গতিকে বুদ্ধদেৱে কৈছিলে যে এই যি অষ্টাংগিক মাৰ্গ বা এইট ফল পাথ সেই কথাখিনি আমি নিজৰ মনৰ মাজত আমি মেমৰাইজ কৰিব লাগিব আৰু মেমৰাইজ কৰি আমি তাক আমি পৰৱৰ্তী সময়ত ব্যৱহাৰ কৰিব লাগিব আৰু শেষত আঠ নম্বৰতে কৈছিলে যে ৰাইট কনচেনট্ৰেশ্যন সম্যক সমাধি সাধাৰণতে আমি সমাধি বুলি ক'লে মানুহৰ যেতিয়া মৃত্যু হয় সেইটো আমি লাষ্ট ষ্টেজটোক আমি সমাধিৰ লগত তুলনা কৰোঁ কিন্তু বুদ্ধদেৱে ইয়াতে কৈছিলে যে সমাধি হৈছে এই আগৰ যিখিনি আমি আমাৰ অষ্টাংগিক মাৰ্গৰ যিখিনি বাণী যে আমি কি কৰিম সম্যক দৃষ্টি সম্যক সংকল্প সম্যক বাক সম্যক কৰ্মান্ত সম্যক আজীৱ সম্যক ব্যায়াম সম্যক স্মৃতি এই সকলো কথাখিনি আমি অনুধাৱন কৰি আমি কি কৰিম আমাৰ জীৱনটো সুস্থভাৱে পৰিচালনা কৰাৰ কাৰণে চেষ্টা কৰিম আৰু পৰৱৰ্তী লাষ্ট যিটো ষ্টেজ আমি সম্যক সমাধি যেতিয়া পাম তেতিয়া মানুহৰ কোনো ধৰণৰ বাহিৰৰ আসক্তিয়ে আমাক আসক্ত কৰিব নোৱাৰে কোনো ধৰণৰ দুখ বা শোকে আমাক পীড়া কৰিব নোৱাৰে কোনো ধৰণৰ ইন্দ্ৰিয় আসক্তিয়ে আমাক সেই বিভিন্ন বস্তুৰ প্ৰতি আমাক এট্ৰাকশ্যন কৰিব নোৱাৰে কিন্তু আমাৰ এই যিটো আমাৰ জীৱন এনেকৈ জীৱন অতিবাহিত কৰাটো মানুহৰ কাৰণে যথেষ্ট কঠোৰ হয় কাৰণ এইটো হৈছে বুদ্ধদেৱে কৈছিলে যে যথেষ্ট ত্যাগ স্বীকাৰ কৰি আমি জীয়াই থাকি এই আমি কামবিলাক কৰিব পাৰিম গতিকে ছাত্ৰ ছাত্ৰীসকল
তোমালোকে হয়তো মই ভাবিছো যে আজি মোৰ যিখিনি পাঠ দিলো তোমালোকক বুদ্ধদেৱৰ চতুৰ্থ আৰ্য সত্য সম্পৰ্কে তোমালোকে কিছু পৰিমাণে হৰেও অনুধাৱন কৰিব পাৰিছা পৰৱৰ্তী সময়ত আমি আৰু এটা নতুন ভিডিঅ' লৈ আহিম ধন্যবাদ